উৎকট গরম। আনফালে বান। কার্বি আংলগত হঠাৎ বান। পশ্চিম কার্বি আংলগত ডঙ্কা মোকামত এজাক বরষুণত বুরকল বহু অঞ্চল। পাহাড়ৰ পৰা নামি অহা পানীৰ সুতে সৃষ্টি কৰিলে হাহাকাৰ পৰিস্থিতি। কৃত্ৰিম বানত বুৰ গৈছে ডংকা মোকাম মডেল স্কুলৰ পথ। বানৰ পিছত টিকা বৈঠালাংছৰ খাই পথৰ ওপৰত বাগৰি পৰিছে প্ৰকাণ্ড গছ। হুৰা হুৰে বাগৰিছে পানী। সম্প্ৰতি যোগাযোগ বিচ্ছিন্ন হৈ পৰিছে অঞ্চলটোৰ। দবকাতো ডাৱৰ বিস্ফোৰণ। ডাৱৰ বিস্ফোৰণৰ ফলত দবকাৰ ভগীৰাম গাঁও, হাবি গাঁও, হাও গাঁও, মাটিখলা, গুটি গাঁও, বুঢ়ী গাঁও, চুইচকেট এলেকাত ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। ভগীৰাম গাঁৱৰ নামঘৰৰ দেৱাল ভগাৰ লগতে ঘৰ দুৱাৰৰো ক্ষতি হয়। ইয়াৰ মাজতেই গাঁওখনত সৃষ্টি হৈছে ভূমিস্খলনৰো। এইবিলাক লোকেল মানুহ যাৰ মাটি, তেওঁলোকে মানে এই ফুৰ্তিতাবৰ বেচে মাটিখিনি, যে মাটি খান্দি লৈ যাওক বুলি মালিকে বেচে। বেপাৰীয়ে যাচি আহক বা কেনে আহে এইবিলাক আমি নাজানো। তেওঁলোকে মাটি আনে, বেপাৰীখিনিক আনি পেলাই মাটিখিনি ফুৰ্তি হিচাপত বেচে এই মালিকে, মেইন মালিকেই। তেওঁলোকে একফুট দুফুটকৈ কিনিব, খান্দিব নিব, ইমানে আৰু তেওঁলোকৰ নিয়া। মাটি খান্দাৰ কাৰণে কিনে মানে? অঁ, খান্দাৰ কাৰণে কিনে। তেওঁলোকে বেচে, মালিকে বেচে, আমাৰ একফুট মাটি খান্দি লৈ যাওক আপোনালোকে। এতিয়া যে ইমান ভয়ংকৰ ভয়ংকৰ গাত দেখিছে, বেচা মানুহখিনিয়ে জানিব তেওঁলোকে কিয় বেচিলে, বা বেচিলে যে এনেকৈ খান্দিলে যে তেওঁলোকৰ নিজৰ অসুবিধা হ'ব তেওঁলোকে নিজে ভাবি নলয়। ওচৰতে আছে ফৰেষ্টৰ অফিচ, তেওঁলোকে চাই নাচায় সেইখিনিতে আমি আৰু বিচাৰিব নোৱাৰোঁ। দেখা নাপায়, অহা কোনো নাহে, সদায় ৰানিং কৰে দেখোন। তেওঁলোকে নেদেখা হিচাপততো কাটা নাই, গাড়ী চলে, তেওঁলোকে শব্দ পায়, ওচৰত আছে এইখিনি ফৰেষ্টৰ অফিচ। এয়া লিডু মাৰ্ঘেৰিটাৰ দৃশ্য। লিডুৰ বহু গাঁও পানীৰ তলত, বিপদজনক হৈছে সম্পূৰ্ণ অঞ্চল। বানৰ কবলত পৰি যাতায়াতৰ ক্ষেত্ৰত চৰম অসুবিধাৰ সন্মুখীন হৈছে ৰাইজৰ। চিলিলে অটোমেটিক এইটো ডাউন হৈ গৈছে। এইটো ছট পূজা কমিটিৰ মানুহে চিলি কিনে সিহঁতক ক'লোঁ, এবাৰ আমাৰ ওপৰত কেছ দিছিলে, তাৰপিছত আৰু এবাৰ ক'লোঁ, বিকি সিহঁতে কাজিয়া কৰিব লাগি হ'ল। তাৰপিছতে এতিয়া কি কৰিলে, এতিয়া চব গৈ কিনে কিমান পানী হৈছে, এতিয়াতো দলং ওপৰত পানী হৈ আছে, আমি ওলাবলৈ মোৰ ঘৰত পূৰা পানী হৈ গ'ল। আজিলৈকে মানে কল ইণ্ডিয়াৰ পৰা অলপ কিবা হেৰি কৰিছিলে আৰু, সেইটো কৰাতে একো নাই, কিন্তু তাতকৈ বেছি হৈ গ'ল। এতিয়া আমাৰ যি পৰিস্থিতি, কল ইণ্ডিয়াতো এইটো গুৰুত্বই নিদিয়ে, অকণমান অকণমান জে চি বি লগাই কিনে এৰি দিয়ে। লিডু পঞ্চায়তত আহ্বান জনাই আছোঁ যে আমাৰ এইটো পূৰা ভালকৈ বান্ধটো বান্ধি দিব লাগে, আৰু ছট পূজা কমিটিক আহ্বান জনাইছোঁ এইটো যেন সিহঁতি পকা কৰি কিনে বনাই কিনে কা পূজা পাঠ কৰে। তেনেকৈ মোৰ ঘৰত পূৰা পানী সোমাই গৈছে, মই দেখাব পাৰিম। মই মোৰ এতিয়া স্কুল কলেজ বন্ধ, এতিয়া মেমে পৰীক্ষা, আজি এক্সাম আছিলে, এক্সামো বন্ধ কৰি দিলে, ষ্টুডেণ্টবিলাকৰ কি অৱস্থা হ'ব? এইটোতো কল ইণ্ডিয়া সেই বিবেচনাটো ল'ব লাগে। এতিয়া এইটো পাৰে, এতিয়া ডাম্পিং কৰি দিছে, ডাম্পিঙৰ তাত ভাঙি কিনে এই পানীটো সমস্যা হৈছে। কোল ইণ্ডিয়াই গুৰুত্ব নিদিয়াৰ অভিযোগ উত্থাপন কৰিছে ভুক্তভোগীয়ে। ডাম্পিং গ্ৰাউণ্ড ভাগি দিয়াৰ ফলত সৃষ্টি হৈছে এই পৰিস্থিতিৰ। ব্যুৰো ৰিপৰ্ট, অসম লাইভ 24।